বিজেপিৰ লক্ষ্য হৈ পৰিছে নেকি ভূপেন কুমাৰ বৰা? ভাৰতজোৰো ন্যায় যাত্ৰাত দুবাৰকৈ আক্ৰমণৰ সন্মুখীন APCCৰ সভাপতিগৰাকী। আৰক্ষীয়ে প্ৰহাৰ কৰিলে নেকি ভূপেন কুমাৰ বৰাক? কংগ্ৰেছৰ ভাৰতজোৰো ন্যায় যাত্ৰা অসমত প্ৰৱেশ কৰাৰ পাছতেই বিভিন্ন বাধা বিঘিনিৰ সন্মুখীন হৈছে। 14 জানুৱাৰীত মণিপুৰৰ পৰা আৰম্ভ হোৱা এই যাত্ৰা বৃহস্পতিবাৰে অসমত প্ৰৱেশ কৰে। ৰাহুল গান্ধীৰ নেতৃত্বত চলা এই যাত্ৰাই ৰাজ্যত পাইছে ব্যাপক সমাদৰ। কিন্তু এই যাত্ৰাক যেন আক্ৰমণৰ লক্ষ্য কৰি লোৱা হৈছে। দেওবাৰে জামগুৰিহাটত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক জয়ৰাম ৰমেশক দিয়া হয় বাধা। বিজেপি কৰ্মীয়ে তেওঁক বাধা দিয়াৰ অভিযোগ উত্থাপন হৈছে। তাৰ পাছত জামগুৰিহাটত ভাৰতজোৰো ন্যায় যাত্ৰাৰ বিশেষ বাছখন আগুচি ধৰে 20ৰ পৰা 5 গৰাকী যুৱকে। যিসকল যুৱকৰ হাতত আছিল লাঠি, এই বাছখনতে আছিল ৰাহুল গান্ধী, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাকে ধৰি আন কেইবাগৰাকীও নেতা। কিন্তু বাছখনৰ পৰা ৰাহুল গান্ধী নামি অহাৰ পাছত যুৱককেইজন দৌৰি পলায়। লক্ষণীয়ভাৱে বিজেপি আৰু কংগ্ৰেছ কৰ্মীৰ হতাহতিৰ মাজতেই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাক এজন যুৱকে মূৰেৰে মুখমণ্ডলত আঘাত কৰে। ফলস্বৰূপে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ নাকৰ পৰা তেজ ওলায়। প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীক আক্ৰমণ কৰা যুৱকজনৰ নাম দিব্যজ্যোতি জান বুলি কংগ্ৰেছে প্ৰকাশ কৰিছে। কিন্তু আৰক্ষীয়ে তেওঁৰ বিৰুদ্ধে লোৱা নাই কোনো ব্যৱস্থা। ইপিনে একেদিনাই নগাঁৱৰ আমবাগানতো ভাৰতজোৰো ন্যায় যাত্ৰাত বিজেপি কৰ্মী সমৰ্থকে দিয়ে বাধা, য'ত সংবাদ মাধ্যমৰ বাহনতো কৰা হয় আক্ৰমণ। আনহাতে মঙলবাৰে ভাৰতজোৰো ন্যায় যাত্ৰা মেঘালয়ৰ পৰা গুৱাহাটীত প্ৰৱেশক লৈ খানাপাৰাত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। গুৱাহাটী মহানগৰীত এই যাত্ৰা প্ৰৱেশত বাধা দিবলৈ আৰক্ষীয়ে দি থৈছিল বেৰিকেড। কিন্তু বেৰিকেড ভাঙি গুৱাহাটী মহানগৰীত প্ৰৱেশৰ চেষ্টা কৰোঁতেই আৰক্ষীয়ে দিয়ে বাধা। আৰক্ষী আৰু কংগ্ৰেছ নেতাকৰ্মীৰ হতাহতিৰ মাজতেই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাক আৰক্ষীয়ে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। এনে হতাহতিৰ মাজতেই প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী ৰাজপথত পৰি যায়। কিন্তু উত্থাপিত অভিযোগ মতে আৰক্ষীৰ প্ৰহাৰতহে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী ৰাজপথত পৰি যায়। আৰক্ষীৰ প্ৰহাৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে ভৰি আৰু হাতত আঘাত পায়। এই ঘটনাৰ পাছতেই উত্থাপন হৈছে প্ৰশ্ন, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা চৰকাৰ আৰু বিজেপিৰ বিশেষ লক্ষ্য হৈ পৰিছে নেকি? কাৰণ দেওবাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীক বিজেপি কৰ্মীয়ে আক্ৰমণ কৰাৰ দৃশ্য ইতিমধ্যে ভাইৰেল হৈছে। একেদৰে মঙলবাৰেও প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীক আৰক্ষীয়ে প্ৰহাৰ কৰাৰ উত্থাপন হৈছে অভিযোগ। ইপিনে খানাপাৰাত প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰ বৰ্ণালী ফুকনকো খানাপাৰাত আৰক্ষীয়ে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। পুৰুষ আৰক্ষীয়ে তেওঁৰ গাত হাত দিয়া বুলি উত্থাপন কৰিছে অভিযোগ। ভাৰতজোৰো যাত্ৰাৰ মাজতে সংঘটিত এই ঘটনাবোৰক লৈ এতিয়া সৰ্বত্ৰ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।